হেল্ল' দোস্ত, আজি আমি যাম এনেকুৱা এখন দোকান যিটো ভোগদৈ দলঙৰ ওচৰত আছে, এইটো যিটো আপোনাৰ গাড়ী বাইক বা স্কুটি যদি চাবি হেৰাইছে যোৰহাটত থকাসকলৰ কাৰণে ভাল খবৰ। ইয়াতে বনিব যোৰহাট ভোগদৈ ব্ৰিজ, চাবি বনাই দিয়া হ'ব। এনেকুৱা এখন দোকান গৈ আছোঁ, অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৰেডি কৰি দিওঁ, ঠিক আছে? তোৰ বেয়া, মোৰ একদম পূৰা চেফটিত আহিছোঁ, বেছি নাযাওঁ বেছি নাযাওঁ। দেখাব চেষ্টা কৰিম ভোগদৈ ব্ৰিজ, আৰু কণ্টেক্ট নম্বৰ দিম দাদাৰ। সকলো ধৰণৰ গাড়ী চাবি দোকান, গাড়ীৰ চাবি যদি হেৰাইছে অনুগ্ৰহ কৰি ইয়াত আহক। যোৰহাটত থকা মানুহসকলৰ কাৰণে বহুত ভাল খবৰ, যিহেতু আৰু আজিলৈ ভিডিঅ'টো ইমানে। প্লিজ চাই ভাল লাগে, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।